আর তেখেতসকল আমি আনুষ্ঠানিকভাৱে আমাৰ উদযাপন কমিটিৰ তৰফৰ পৰা বা অভ্যৰ্থনা কমিটিৰ তৰফৰ পৰা যি অকণমান আমি সন্মানৰ ব্যৱস্থা ৰাখিছোঁ আমি কড়াইভাৱে তেখেতসকলৰ সকলক আমি মঞ্চতে অৰ্পণ কৰি আমি এটা অনুৰোধ জনাব বিচাৰিছোঁ যে অন্য সকাম বা বৰসবাহত যোৱাৰ দৰে বৰ দীঘলীয়া সময় ল'ব নালাগে দহ পোন্ধৰ মিনিটমান সময়ৰ ভিতৰত মাত্ৰ দুখনমান চাহিনী গায়ে তেখেতসকলক সামৰিবৰ বাবে অনুৰোধ জনাইছোঁ আমাৰ মাজত আৰু দুজনমান ঢুলীয়াও আছে শিশু ঢুলীয়া তেওঁলোকে ঢোলবাদন পৰিৱেশন কৰিব গতিকে আমি তেওঁলোকৰ অনুষ্ঠান উপভোগ কৰিম আৰু ডেৰ বজাৰ লগে লগে আমাৰ মানে অকণ সময় নষ্ট নকৰে ডেৰ বজাৰ লগে লগে আমাৰ এই আজি অন্যতম আকৰ্ষণীয় কাৰ্যসূচী আছে বিহুনাম ঘুনা ঢোলবাদন ইত্যাদিৰ ওপৰত আলোচনা চক্ৰ আছে সেই আলোচনা চক্ৰৰ মাজলৈ আমি যাম গতিকে আমি আপোনালোকৰ শ্ৰী চৰণত প্ৰাৰ্থনা জনাইছোঁ যাতে দহ পোন্ধৰ মিনিটমান সময়ৰ ভিতৰত আপোনালোকে গায়নৰ যাতে সামৰণি দি আমাকো উপকৃত কৰে আৰু আপোনালোকে যথেষ্ট ভাগৰি আছে আপোনালোকে নিজেও যাতে আৰু ভাগৰুৱা নহয় তাক আমি ধন্যবাদ